বাইহাটা চাৰিআলি আৰক্ষী থানা অন্তৰ্গত গণকঝাৰ গাঁৱত 25 আগষ্ট সন্ধিয়া প্ৰায় 7মান বজাত 5 কেজি 400 গ্ৰাম গাঞ্জা উদ্ধাৰক কেন্দ্ৰ কৰি এলেকাটোত এক উত্তেজনাময় পৰিস্থিতিৰ সৃষ্টি হৈ আছে। পিছত স্থানীয় ৰাইজে গাঁওবুঢ়াৰ উপস্থিতিত গাঞ্জাখিনি আৰক্ষীক চমজি দিয়ে। এই ঘটনাৰ সঁচা মিছা তদন্ত আৰক্ষীয়ে চলাই থকাৰ মাজতে কালি 30 আগষ্টৰ সন্ধিয়া গণকঝাৰত এখন ৰাইজমেল অনুষ্ঠিত হয়। স্থানীয় জ্যেষ্ঠ সমাজকৰ্মী তৈজুদ্দিন আহমেদৰ পৰিচালনাত অনুষ্ঠিত আৰু কেইবাখনো গাঁৱৰ গাঁওবুঢ়া আৰু নেতৃস্থানীয় লোকৰ উপস্থিতিত অনুষ্ঠিত সভাত উক্ত গাঁৱত গাঞ্জা ব্যৱসায় ওলোৱাটো সমাজৰ বাবে অশনি সংকেত বুলি উল্লেখ কৰে। উল্লেখযোগ্য যে ৰাইজৰ দ্বাৰা অভিযুক্ত যুৱকজনক কালিৰ ৰাইজমেলত উপস্থিত থকাৰ বাবে আহ্বান জনাইছিল যদিও যুৱকজনে সভাত উপস্থিত নথকাত ৰাইজ ক্ষোভিত হৈ পৰে। ৰাইজে অঞ্চলটোত গাঁজা আদি নিচাজাতীয় সামগ্ৰীৰ যাতে প্ৰচলন নহয় তাৰ বাবে প্ৰশাসনক বিহিত ব্যৱস্থা ল'বলৈ দাবী জনোৱাৰ লগতে ৰাইজেও এনে কাম কৰা লোকৰ গতিবিধি সম্পৰ্কে সতৰ্ক থাকি সমাজখন ধৰি ৰখাৰ স্বাৰ্থত কাম কৰিবলৈ মত পোষণ কৰে। এখন সভা হৈছিল আৰু এই সভাখনে আছিল যোৱা 25 তাৰিখে ৰাতি যিখিনি ভাং গাঞ্জা পুলিচে আটক কৰিলে হেৰি কি বুলি কয় সেইখিনি গণকঝাৰ খুব গণকঝাৰৰ সেই ৰাস্তাত আমাৰ গণকঝাৰ গাঁৱৰ গাঁওবুঢ়াৰ সমন্বিতে গতিকে সেইখিনিৰ লৈ আমি গোকচুবাৰ জামে মছজিদৰ প্ৰাংগণত 25 তাৰিখে মিটিং পাতি আজি আমাৰ এই মিটিংখন গাঞ্জা আৰু বা যিখিনি অসাধ্য অপকৰ্ম এই বিষয়ে আমি এখন আলোচনা ৰাইজক সজাগ কৰাৰ কাৰণে আহ্বান জনাই আমি ইয়াত উপস্থিত হৈছোঁ। ইয়াৰ বিৰুদ্ধে কি পদক্ষেপ ইয়াৰ বিৰুদ্ধে এতিয়া আমি প্ৰশাসনক জনাম যদি আমাৰ এই এলেকাত তেনেকুৱা হেৰি দুষ্কৃতি আছে তেখেতসকলে আমাক শুদ্ধ বিচাৰ বিবেচনাৰে এইটোৰ পৰা মষিমূৰ কৰি তাক শাস্তি দি তাক চিনাক্তকৰণ জনা সমাজৰ মাজত চিনাক্ত হয় এওঁ অমুক হয় এনেকুৱাক তেওঁলোকে প্ৰশাসনক আমি এটা আবেদন নিবেদন জনাম এই মিটিঙৰ জৰিয়তে বা এই আলোচনা চক্ৰৰ জৰিয়তে ৰাইজৰ সিদ্ধান্তটো আমাৰ কঠোৰ আমি এইকাৰণে কঠোৰ আমাৰ উঠি অহা প্ৰজন্মই যাতে বিপথে পৰিচালিত হ'ব নোৱাৰে আজি প্ৰত্যেকজন মাক দেউতাক অভিভাৱক ভাই ককাই দাদা ভাই ককাই সকলো সজাগ হৈছে যাতে এই অপকৰ্মৰ পৰা আমি পৰিত্ৰাণ পাওঁ। গণকঝাৰ গোকচুবা গাঁৱত যিখন আমাৰ গাঞ্জাৰ বিষয়ে আলোচনা হ'ল বা আমি ৰাইজ বহিলোঁ ইয়াত আমাৰ এটাই উদ্দেশ্য লৈ বহিছোঁ। মেইন উদ্দেশ্য হ'ল কি গাঁৱৰ আমাৰ যোনে নকৰক বা আমাৰ আশে পাশে যোনে নকৰক কৰাটো দূৰ বিচৰ কৰা হ'ব। প্ৰথম হ'ল খোৱা মানুহ যদি বন্ধ হয় তেতিয়াহ'লে বেপাৰ কৰা মানুহ বন্ধ হ'ব। সেইকাৰণে আমি প্ৰথম খোৱা মানুহ বন্ধ কৰিব লাগে। যদি খোৱা মানুহ বন্ধ হয় নিশ্চয় বেপাৰী নোলায়। এইটো বস্তু গুৰুত্ব দিব লাগিব। আপোনালোকে বা আমি সকলো লগ লৈ এটা বিচাৰোঁ আৰু এজনৰ নাম ওলাইছে কিন্তু প্ৰমাণ হোৱা নাই। আজি দাদাহঁতক কথা কৈছিলে যে কোনোবা ক'ব পাৰিব নেকি যে অমুকে অমুকটো কাম কৰিছে বুলি কিন্তু কোনো মাতা নাই। চবে বোলেহে কয় যে হয় বুলি ক'ব নোৱাৰে দেখা হ'লেও পোৱা নাই। সেইটোও নহয় দৃঢ় সহকাৰে ক'ব লাগিব যে হয় মই দেখিছোঁ মই প্ৰমাণ সহকাৰে ক'ব পাৰিম তেতিয়াহে সেইজন দোষী বুলি আমি সাব্যস্ত কৰিব পাৰোঁ। যা নহওক এই বস্তুটো দোষী সাব্যস্ত কৰিব লগা হ'লে আমি প্ৰমাণ কৰিব লাগিব বহুত ডাঙৰ কথা হয়। কথাটো হ'ল আমাৰ সমাজত যাতে আমাৰ সমাজ বুলিয়ে নহয় আমাৰ এই অসমত যাতে এনেকুৱা দ্বিতীয়বাৰ নহয় কেতিয়াও এনেকুৱা বেয়া কাম নহয়। অকল গাঞ্জা বুলিয়ে নহয় মদ আছে ভাং আছে গাঞ্জা আছে ড্ৰাগছ আছে বিভিন্ন বস্তুৰ লগত বিভিন্ন মানুহ জড়িত হৈ আছে সেইবিলাক যাতে নিৰ্মূল হৈ বন্ধ হৈ যায় সেইখিনিৰ কাৰণে মই চৰকাৰক লগতে আমাৰ গাঁওবাসীক লগতে অঞ্চলবাসীক লগতে অসমবাসীক সকলোকে মই অনুৰোধ কৰিছোঁ যাতে এইবোৰ বস্তু বন্ধ কৰাৰ কাৰণে আপোনালোকে অকণমান সজাগতা হয় তাৰ কথা কৈ টেক্স ৰিপৰ্ট নিউজ এক্সপ্ৰেছ অসম।